হেল্ল' বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মই বিপ্লৱ পুনৰবাৰ আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' লৈ উপস্থিত হৈছোহি। বন্ধুসকল, ইতিমধ্যে মই মোৰ চেনেলত পাৰ্ট 1ৰ ভিডিঅ' নতুনকৈ আপলোড কৰিছোঁ। যিসকলে ভিডিঅ'টো চোৱা নাই এবাৰ চাই ল'ব, আৰু যিসকলে মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে সেইসকলে ছাবস্ক্ৰাইব বাটনত ক্লিক কৰাৰ লগতে ন'টিফিকেশ্যন বেল আইকনত ক্লিক কৰি ল'ব, যাতে তেওঁলোকে মই আপলোড কৰা ভিডিঅ' পোনপ্ৰথমে পায়। চ' বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ হ'ব। আজি আমি শিকিম বিভিন্ন ধৰণৰ শ্বেপৰ জৰিয়তে কিদৰে ছবি আঁকিব পাৰি, যেনে ট্ৰাইংগল, হাফ চাৰ্কল, স্কুৱেৰ, ৰেক্টেংগল ইত্যাদি ইত্যাদি শ্বেপৰ জৰিয়তে কিদৰে ছবি আঁকিব পাৰি। চ' ব'লা আৰম্ভ কৰোঁ। পোনপ্ৰথমে ইয়াত এটা মই ত্ৰিভুজ ড্ৰ কৰি আছোঁ। এই ত্ৰিভুজটোৰ জৰিয়তে আমি বনাব পাৰিম এটা নাও, মানে বোট। এনেদৰে দি দিছোঁ, এইটো আমাৰ হৈ গ'ল নাও। আৰু এটা ত্ৰিভুজ আমি ড্ৰ কৰিম। এইটো ত্ৰিভুজৰ জৰিয়তে আমি বনাম স্কুলত ব্যৱহৃত হোৱা বেল। এনেকৈ ৰাউণ্ড কৰি দিবা, ইয়াত এনেকৈ এটা গোল কৰি দিবা, 1 2 3। এইটো হৈ গ'ল স্কুলৰ বেল। ঠিক তেনেদৰে ইয়াত আমি আৰু এটা ট্ৰাইংগল বনাম। এইটো ট্ৰাইংগলৰ মাজেদি বনাম আমি জাকৈ। এইটো মাছ ধৰিবৰ বাবে ব্যৱহাৰ কৰা হয়। এনেকৈ দি দিবা। এইটো হৈ গ'ল আমাৰ জাকৈ। আৰু এটা ত্ৰিভুজ ড্ৰ কৰিম। এইটো ত্ৰিভুজৰ মাজেদি বনাম আমি এটা জকাৰ। এনেকৈ ইউ বনাই দিবা, এইটো এনে ঘূৰাই দিবা গোলকে। তাৰপিছত এনেকৈ লাইনিং কৰি দিবা। এইটো আইব্ৰজ, এইটো চকু, এইটো হৈ গ'ল নাক, আৰু এইটো হৈ গ'ল জকাৰৰ মুখ। তাৰপিছত এনেকৈ কৰি কিনে আমি শ্বেপ বনাই দিম। আৰু কি থাকি গ'ল? কাণ। ইয়াত থাকিব জকাৰৰ কাণ। গতিকে বন্ধুসকল, আজি শিকিলোঁ আমি ত্ৰিভুজৰ জৰিয়তে কেনেদৰে ছবি অংকন কৰিব পৰা যায়। যিকেইটা ছবি মই অংকন কৰিছোঁ সেইকেইটা ছবি তোমালোকে নিজৰ মন মৰ্জি কালাৰ কৰিবা, আৰু কালাৰ কৰি মোক কমেণ্ট বক্সত দেখুৱাব পাৰিবা। গতিকে নেক্সট ভিডিঅ' যিটো মই লৈ আহিম, তাত আমি এনেধৰণে আৰু বেলেগ বেলেগ শ্বেপ ইউজ কৰিম। সেই শ্বেপৰ জৰিয়তে আৰু কি কি বনাব পৰা যায় সেইখিনি মই তোমালোকক শিকাম। বন্ধুসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। এনেদৰে ছবিৰ লগত জড়িত আন আন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই সোনকালে উপস্থিত হ'মহি। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি নিশ্চয় জনাব, আৰু আপোনালোকৰ কিবা দিহা পৰামৰ্শ থাকিলে মোক জনাব। আজিলৈ আহোঁ, পুনৰবাৰ লগ পোৱাৰ আশাৰে জয় আহোঁ।